ओडिशा को नूआ मुख्य शासन सचिव मिली प्रदीप कुमार जेना राज्य सरकार को परवर्ती मुख्य शासन सचिव हे बे। एने साधारण प्रशासन विभाग पक्षर् विधिवध विज्ञप्ति प्रकाश पाई प्रदीप जेना आसता एक तारीख में मुख्य शासन सचिव भाव दायित्व ग्रहण करेंगे से वर्तमान मुख्य शासन सचिव सुरेश चंद्र महापात्र दायित्व तुलाइए सूचना योग्य उन्नीस अणानबे ब्यास भारतीय प्रशासनिक अधिकारी बर्तमान राज्य सरकार को स्वतंत्र रिलीफ कमिशनर अच्छी आसंत अठाई तारीख में मुख्य शासन सचिव सुरेश অনুগৰ্গ নায়িত্বলসম্পদ সচিব উন্নয়ন কমিশনৰ দায়িত্ব তুলাইব নম্বৰ টু ভাৰত জোড যাত্ৰা পূৰ্বিম যাত্ৰা আৰম্ভ কৰিব কংগ্ৰেছ

কন্যাকুমাৰীৰু কাশ্মীৰ পৰ্যন্ত এক বৃহৎ পদযাত্ৰা কৰা পূৰ্ব পশ্চিম যাত্ৰা আৰল প্ৰদেশৰ পচি ঘাটৰু যাত্ৰা আৰম্ভ হৈ গুজৰাটৰ পোৰবন্দৰ পৰ্যন্ত যাত্ৰা শেষ হ'ব বুলি পি টি আই ৰট প্ৰকাশ কৰিছে সূচনা থওঁ কি পূৰ্ব কংগ্ৰেছ দ্বাৰা ভাৰত যোড়া যাত্ৰা কৰা এই যাত্ৰা গত বৰ্ষ চেপ্টেম্বৰ সাত তাৰিখে কন্যাকুমাৰী আৰম্ভ হৈ দুই হাজাৰ তেইছ জানুৱাৰী তিৰিছ তাৰিখে শ্ৰীনগৰৰে শেষ হৈছিল পূৰ্ব কংগ্ৰেছ দ্বাৰা ভাৰত যোড়া যাত্ৰা কৰা এই যাত্ৰা গত

କମଳା ମହାରଣା ଅଦରକାରୀ ଜରିଆରେ ସୁନ୍ଦର ସୁନ୍ଦର ଜିନିଷ ତିଆରି କରି ଚର୍ଚ୍ଚାରେ ରହିଆସିଥିଲେ ଡାଲା ଚାଙ୍ଗୁଡ଼ି ଶିକା ଟୋପି ଘରସଜା ଭଳି ବିଭିନ୍ନ ସାମଗ୍ରୀ ତିଆରି କରନ୍ତି କମଳା ଧାନ କଟା ସମୟରେ ବିଲରୁ ବେରୁହାଁ ଓ ଝୁଣ ଆଣି ସେ ଘରେ ରଖିଛନ୍ତି ଏହିସବୁକୁ ଜରି ଭିତରେ ଦେଇ ବିଭିନ୍ନ ପ୍ରକାରର ଘରକରଣା ସାମଗ୍ରୀ ପ୍ରସ୍ତୁତ କରିଥାନ୍ତି କମଳା ସାଇ ପଡ଼ିଶାର ମହିଳାଙ୍କୁ ମଧ୍ୟ ଏଭଳି ଜିନିଷ ତିଆରି କରିବାରେ ନିଯୁକ୍ତ କରି ଯୋଗାଇଛନ୍ତି ରୋଜଗାରର ମାଧ୍ୟମ কমলা হাত তিয়াৰী সামগ্ৰী কেৱল গাঁও গহলী নুহে জিলাস্তৰীয় পলিশ্ৰী মোৰেু মিলুৰি এই খবৰ নন্দিঘোষ টিভিে প্ৰথমে প্ৰসাৰণ কৰা কমলা হাতক প্ৰশংসা কৰিম্বৰ ফ'ৰ মুনা নেবি নাহনীতি সন্য়াস নেবা প্ৰসংগৰে কহিলে সোনিয়া ছিশগড় ৰায়পুৰেৰে কংগ্ৰেছৰ পঞ্চাশীতম মহ অধিবেশন পূৰ্বত কংগ্ৰেছ অধ্যক্ষা সোণিয়া গান্ধী ৰাজনীতি সন্য়াস নেবেত দে কল্পনা জল্পনা আৰম্ভ হৈছিল তে বৰ্তমান এই চৰ্চা সোণিয়া গান্ধী খণ্ডন কৰি কংগ্ৰেছ মুখপাত্ৰ অলকা লা্বা সোণিয়া গান্ধী পক্ষ কে অৱসৰ নিনা অৱসৰ নেবে নাহ অলকা যে খবৰ বিষয়ে কৈলি হছি কহিলে যে মু অৱসৰ নে নাহি কি বা মু অৱসৰ নেবা যাওঁ নহয় সোণিয়া গান্ধী ভাষণৰ এই অৰ্থ বাহাৰ নকৰিবা গণমাধ্যমক অলকা অনুৰোধ কৰি পূৰ্ব কংগ্ৰেছ নেতা কুমাৰী শেলজা যে সোনিয়া গান্ধী অধ্যক্ষ ভাৱে ইমান প্ৰাপ্ত কৰি কিন্তু সেই ৰাজনীতিৰ অৱসৰ নিনা উল্লেখ থওঁ কি কংগ্ৰেছৰ পঞ্চাশীতম মহ দিনৰে উদ্বোধন দি সোণিয়া যে ভাৰত যোড়া যাত্ৰা মোৰ ইনিং শেষ হৈ পাৰে দুই হাজাৰ চাৰি আৰু দুই হাজাৰ নৰে ডাঃ মনমোহন সিংৰ নেতৃত্বৰে আম বিজয়াই মই ব্যক্তিগতভাৱে সন্তুষ্ট হৈছিল কিন্তু এবাৰ এতিপুনি বহুত খুচি যে কংগ্ৰেছপৰাই নিৰ্ণায়ক হৈ ভাৰত যোড়া যাত্ৰা সৈতে মোৰ ৰাজনৈতিক কাৰ্যকাল শেষ হৈ পাৰে তেবে চৰ্চা জোৰ ধৰাৰপৰা ଗତକାଲି କଂଗ୍ରେସ ପକ୍ଷରୁ ଏହାକୁ ଖଣ୍ଡନ କରାଯାଇଛି ନମ୍ବର ଫାଇଭ ପାଞ୍ଚରେ କଳାହାଣ୍ଡି ଗସ୍ତ କରିବେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ନବୀନ ଲୋକାର୍ପଣ କରିବେ ବିଭିନ୍ନ ପ୍ରକଳ୍ପ আচন মাৰ্চ পাঁচৰে কলাহি জিলা গছ কৰিব মুখ্যমন্ত্ৰী নবীন পাটনা মুখ্যমন্ত্ৰী গছ নীৰে উৎসাহ গোলামুণ্ডা ব্লক বৃন্দাবাহল খেপড়েৰে অৱতৰণ কৰা কলাহি জিলা সীমান্ত আম্বাণি ধৰ্মগড় ভায়া গোলামুণ্ডা চিনাপা শহে বয়াশী কোটি টকাৰ নিৰ্মিত দীৰ্ঘ একী কিমি ৰাস্তাৰ লোকাৰপণ হ'ব এনি কোটি ওৰ্ধ টকাৰ নিৰ্মিত ধৰ্মগড় চৰকাৰী বসষ্টাণ্ড ও সাত কোটি চৌৰাশী লক্ষা ব্যয় নিৰ্ম বিজু পাটনা ইণ্ডো ষ্টাডিয়ম লোকেপৰি বিজু এ নিৰ্চন মণ্ডলীৰে কোকচৰা ব্লক সভাৰে সামিল হব সূচনা নম্বৰ ভাৰতৰ শেষ হে জি টেণ্টি বৈঠক ইউক্ৰেইন যুদ্ধ প্ৰসংগৰে সৰ্বস্মত নিষ্পত্তি ইক্ৰেন যুদ্ধ প্ৰসংগৰে কোনো সৰ্বসন্মত নিষ্পত্তি গ্ৰহণ বিনা বাংগা শুক্ৰবাৰ দিন শেষ হৈছিল গ্ৰুপ অফ টুৱেণ্টি অগ্ৰণী অৰ্থনীতি অৰ্থনৈতিক মুখ্য মান গঠন ইউক্ৰেইন সৈতে যুদ্ধ কৰাৰ অধিকাংশ ৰাষ্ট্ৰ মক্সক নিন্দা কৰিলে চীন ও ৰুবৃতিৰে স্বাক্ষৰ কৰিব মনা কৰিদে যুদ্ধ প্ৰসংগ উত্থান পথন কৰিব ভাৰত কুণ্ঠিত হৈছিল কিন্তু ভাৰতৰ অধ্যক্ষতাৰে অনুষ্ঠিত এই আৰ্থিক বৈঠকৰে কৌশল ফলাফলক সমৰ্থন কৰিবলৈ যুদ্ধ প্ৰসংগ উত্থান পথন কৰি তাহ ନିନ୍ଦା କରିବା ଆବଶ୍ୟକ ବୋଲି ପାଶ୍ଚାତ୍ୟ ରାଷ୍ଟ୍ର ମାନେ ଜିଦ୍ କରିଥିଲେ ୟୁକ୍ରେନ ପ୍ରସଙ୍ଗ ଉତ୍ଥାପନ କରି ମିଳିତ ବିବୃତ୍ତିରେ ସ୍ବାକ୍ଷର କରିବା ଲାଗି ବାଧ୍ୟ କରି ଜି ଟ୍ୱେଣ୍ଟି ବୈଠକରେ ଅସ୍ଥିରତା ସୃଷ୍ଟି କରିଥିଲେ ବୋଲି ରୁଷ ପାଶ୍ଚାତ୍ୟ ରାଷ୍ଟ୍ର ମାନଙ୍କ ଉପରେ ଦୋଷାରୋପ କରିଛି ଭାରତର ବୈଦେଶିକ ମନ୍ତ୍ରାଳୟ ମଧ୍ୟ କହିଛି ପାଶ୍ଚାତ୍ୟ ରାଷ୍ଟ୍ର ସମୂହଙ୍କ ଅସ୍ଥିରତା ସୃଷ୍ଟି କରି ଜି ଟ୍ୱେଣ୍ଟି ଏହାକୁ ରୁଷ ବିରୋଧୀ କାର୍ଯ୍ୟକ୍ରମରେ ପରିଣତ କରିଥିବାରୁ ଆମେ ଦୁଃଖିତ ଭାରତର ଅର୍ଥମନ୍ତ୍ରୀ ନିର୍ମଳା ସୀତାରମଣ ମଧ୍ୟ ସାମ୍ବାଦିକ ମାନଙ୍କୁ କହିଛନ୍ତି ଯେ ବାଙ୍ଗାଲୁରୁ ବୈଠକ ପାଇଁ ପ୍ରସ୍ତୁତ নামু গৃহীত হয়েছিল কিন্তু তাহলে বাদ দেওয়া রুশ ও চীন দাবি করে এথর সে দুইটি পা চূড়ান্ত ডকুমেন্ট হয়ে পড়ি না সে ন আসন্ুই তাপমাত্রা চালিশ ডিগ্রি মাৰ্চ ডিগ্ৰী চেল বৃদ্ধি পাব নৱেম্বৰ বৰ্ষা হৈ নাভাৱিক ঠাৰ তিনি চাৰি ডিগ্ৰী বৃদ্ধি পাইছে তেবিতশা মহসাগৰৰে এলিনোৰ প্ৰভাৱ ৰকন কৰা যোগ্য বেছ অধিক ৰপাগ বিশেষজ্ঞ পূৰ্বানুমান কৰিকূলবৰ্তী অঞ্চলৰে সকলো ঘন কুডি হেবু য়েলো ৱাৰ্ণিং জাৰি কৰাই অনুগল ঢেঙানা কটক জগতীপুৰ কেন্দ্ৰা পা পুৰী খোৰ্ধা নয়াগড় আৰু গঞ্জামে ঘন কুডি হবাৰ সম্ভাৱনা ৰচিছে

কৰোনা মাহমাৰী সময়ত ভাৰত বড়োৰে জাতীয় ভেকচিন অভিযান চলাই চৌত্ৰিশ লক্ষ্বীৱন বঞ্চাইবাৰে সফল হৈছিল ভাল ফলত অৰ্থ ব্যৱস্থা পাৰিব বিপৰীত প্ৰভাৱ কম হৈছিল আমেৰিকাৰ ষ্টানফোৰ্ড ইউনিভাৰ নিজৰ এক ইকনমিক ইম্পক্ট ভেটেড ই ही रिपोर्ट केंद्र स्वास्थ्य मंत्री मनसुख मांडविया শুক্ৰবাৰ প্ৰকাশ কৰি মাগা খাদ্য যোগাই Nine. নৱদাস হত্যাকাণ্ড প্ৰসংগ বিজেপিৰ আমুখ্য আক্ৰমণাৎক মন্ত্ৰী নৱদাস হত্যাকাণ্ড প্ৰসংগ কুই বিজেপিৰ আমুখ্য আক্ৰমণাৎক ৰত্যাৰ ৰহস্য উন্মোচিত নহে পৰ্যন্ত বিজেপি চুপ ৰ বিজেপি বিধানসভা ঠু ৰাজ্য ৰাস্তা যায় প্ৰত্যাদ জাৰি ৰখিব সূচনা দিম বিৰোধী দল নেতা জয়নাৰায়ণ মিশ্ৰহ বিধানসভাৰে মচন আকাৰে আলোচনা হৈছিল বি ৰহস্যটনা মুখ্যমন্ত্ৰী তৃতিৰে বিৰোধী কেৱল সমালোচনা ছড়া আৰু কি কৰি শাসক দল পাখে গৰিষ্ঠতা থাকে গৃহৰে বিৰোধীক চপাই দেউতা কিন্তু ভাৰতীয় জনতা দল মন্ত্ৰীকৈ আদৌ চুপ বসব নাহত্যকা পথৰে কিনা ন আচিব যায় দল লঢ় জাৰি ৰখিব বুলি জয় নাৰায়ণে চৰকাৰী দল মুখ্য সচেতক প্ৰশান্ত মুদলি ঘেৰবা বিৰোধী দল যে প্ৰসংগ উঠাই বিৰোধী দল নিজে ফচি निकटतर हेर्नु बृहस्पति शुक्र ट्विट गरि फोटो शेयर कला नासा সৌৰ জগতৰ দুইট উজ্জ্বলতম গ্ৰহ হেৰি শুক্ৰ বৃহস্পতি এব মীন ৰাশিৰে অৱস্থান কৰাৰ সন্ধ্যা পাহৰি শুক্ৰ পাখেৰে হলদীয়া গ্ৰহ বৃহস্পতি দেখিব মিলুৰি ফেব্ৰুৱাৰী পহিলাৰে দুই গ্ৰহৰ ঠাৰ অশ ডিগ্ৰী দূৰৰে ৰে আগামী মাৰ্চ পহিলাৰে সেনেস্পৰ ঠাৰ অতি নিকটতৰ মাত্ৰ শূন্য দশমিক বাৱন ডিগ্ৰী দূৰতাৰে ৰে বুলি জনাপিছে আমেৰিকাৰ মাকাশ গৱেষণা সংস্থা নাচা পক্ষুৰু শনিবাৰ ক্ষীণ চন্দ্ৰসহ মীন ৰাশি থকা বৃহস্পতি আৰু শুক্ৰৰ একত্ৰ থকা ফটো শেয়াৰ কৰিট কৰা বৃহস্পতি পাখেৰে অক্ৰ বৃহস্পতি নিকটতৰ হৈচাল পহিলাৰে উভয়বুঠাৰ নিকটৰে ৰ